আশা রাখিছো এই বাবদো গছ গছনি থাকি ধন্যবাদ জানাইছো এইখানে জানাব লাগিব কারণ এই প্রকৃতি সংরক্ষণ রাখি আপনার যান দুঃখ কষ্ট করে বিশ্ব দরবলে উলিয়াই লৈ গল যে পৃথিবীত এনেকুৱা এজনো মানুহ নাই যত এটো কাম কৰিছে সেইকাৰণে বিশ্ববাসী আকোৱালি লৈছে তাৰবাবে প্ৰথমতে সদায় সংবাদ মাধ্যমৰ মই সদায় ধন্যবাদ জনাম আৰু সেয়েহে এতিয়া যি পৰিৱেশ ভাৰসাম্য ৰক্ষা কৰিবৰ কাৰণে গছ থাকিলে প্ৰাণী জগত জীয়াই থাকিব পাৰে গছৰ অবিহনে প্ৰাণী জগত জীয়াই থাকিব নোৱাৰে সেইটো অকল মই অকলে কৰিলে নহ'ব সমগ্ৰ বিশ্বই কৰিব লাগিব পৃথিৱীৰ ভাৰসাম্য যিটো আছে সেইকাৰণে কোভিডে যিটো বিশ্ববাসীক খুৱাই দিলে বাপেক মৰিলেও চুব নোৱাৰে মাক মৰিলেও চুব নোৱাৰে তেনেকুৱা এইবিলাক যিবোৰ অঘটন হৈ গৈছে সেইকাৰণে বিশ্বৰ মই যিটো বুজি পাইছোঁ মোৰ হাবিৰ পৰা সেই হাবিখনক সমগ্ৰ বিশ্বই যদি বছৰেকৰ 7 দিন লকডাউন দিয়ে পৃথিৱীৰ ভাৰসাম্যটো ঘূৰি আহিব একেলগে দিব লাগিব আৰু সেই সময়ত দেখা পাওঁ গংগাৰ পানীও পৰিষ্কাৰ হ'ল নীলা আকাশ কলিকতা দেখা নাছিল তেতিয়া দেখা হ'ল আৰু সেইদৰে মোৰ হাবিত যিখিনি পালোঁ তাত থকা জীৱ জন্তু মুক্ত বিচৰণভূমি তাত থকা চৰাই চিৰিকটি মুক্ত তাত থকা জলাশয় পানী পৰিষ্কাৰ হৈ গ'ল সেয়ে প্ৰদূষণ যিমান মাত্ৰা হৈছে গছ গছনি অভাৱ হৈছে বা কমি গৈছে মানুহ বেছি হৈ গৈছে প্ৰদূষণটো বেছি হৈছে প্ৰদূষণটো কমাই যন্ত্ৰচালিত ইঞ্জিনবোৰ কমাই লওক আৰু যিখিনি খালী ঠাই আছে পৃথিৱীৰ সেইখিনি গছ গছনি ৰুই সেউজীকৰণ কৰাটো প্ৰত্যেকজন ব্যক্তিৰ 800 কোটি মানুহৰ কৰ্তব্য ইয়াৰপৰা ওলোৱাৰ কি একো উপায় নাই এই ৰোগৰ চিকিৎসা আছেনে লাজতে কাকো একো ক'বই পৰা নাছিলোঁ আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলোঁ পাইলছ কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে চাওক আপোনাৰ শৌচ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি শৌচ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাব্জ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম